হেল্ল' দোস্তো, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বন্ধুসকল, ভালে আছেনে আপোনালোক? আপোনালোকে হাঁহি ফূৰ্তি কৰি থাকিব, নিজেও হাঁহিব, লগতে বেলেগকো হঁহুৱাব, আৰু বেলেগক হঁহুৱালেও নহঁহুৱালেও নিজে কিন্তু হাঁহি ফূৰ্তি কৰি থাকিব। আৰু আজি মই আপোনালোকক দেখাম কামাখ্যা মন্দিৰটো। ৰ'ব ৰ'ব ৰ'ব, ভুল নুবুজিব দেই, গুৱাহাটীৰ কামাখ্যা মন্দিৰ নহয়, শিলঘাটৰ কামাখ্যা মন্দিৰ। নগাঁও জিলাত অৱস্থিত শিলঘাটৰ কামাখ্যা মন্দিৰটো, মানে বহুত দূৰ দূৰণিৰ পৰা মানুহবোৰ আহে এই মন্দিৰটো দৰ্শন কৰিবলৈ। এইটো বহুত বিখ্যাত মন্দিৰ হয়। তো ব'লক বন্ধুসকল, আজি আমি কামাখ্যা মন্দিৰটো দৰ্শন কৰি আহোঁ। তো আহক বন্ধুসকল, আমি এই কামাখ্যা মন্দিৰলৈ যাত্ৰা আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া মই গৈ আছোঁ আৰু, কি ক'ব, ইমান ৰ'দ দিছে না, ৰ'দত মাথা ঘূৰাই গৈছে। আৰু অলপ দূৰ গ'লে পাই যাম বাৰু কামাখ্যা মন্দিৰটো। তো ব'লক ব'লক গৈ থাকোঁ। বন্ধুসকল, এতিয়া মই গৈ আছোঁ আৰু, অলপ দূৰ গ'লে পাই যাম শ্ৰী শ্ৰী কামাখ্যা মন্দিৰ। বন্ধুসকল, এতিয়া মই আহি পালোহি শিলঘাটৰ বিখ্যাত কামাখ্যা দেৱালয়লৈ। তো আহক বন্ধুসকল, এই দেৱালয়টো আপোনালোকক ভালদৰে এবাৰ দেখাওঁ। বন্ধুসকল, এইখনেই হৈছে শিলঘাটৰ বিখ্যাত কামাখ্যা দেৱালয়লৈ সোমাই যোৱাৰ মুখ্য দুৱাৰ। এইখন চাওক কি সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে। আহক বন্ধুসকল, এই দুৱাৰেদি আমি ভিতৰলৈ সোমাই যাওঁ আৰু লগতে গোটেই কামাখ্যা দেৱালয়টো আপোনালোকক ভালদৰে এবাৰ দেখাওঁ। এয়া চাওক বন্ধুসকল, কামাখ্যা দেৱালয়ৰ আগফালৰ দোকানবোৰ। এই দেৱালয়টোত পূজা অৰ্চনাৰ বাবে যিবোৰ সামগ্ৰী লাগে, সেই সামগ্ৰীবোৰ এই দোকানবোৰতে পোৱা যায়। এয়া চাওক বন্ধুসকল, কামাখ্যা দেৱালয়ৰ ভিতৰৰ এইজোপা কিমান ডাঙৰ গছ, এই গছজোপা চাওক। আৰু ইয়াৰ চাৰিওপাশৰ পৰিৱেশটো চাওক, কি ধুনীয়া, মানে কি সুন্দৰ, কিমান ভাল লাগিছে আজি ইয়ালৈ আহি পেলাই। বাপ ৰে বাপ, বন্ধুসকল কি ক'ম আৰু, বহুত দীঘল চিৰি অ', চিৰিৰ ওপৰত উঠি উঠিয়ে মানুহ ভাগৰি যাব। মই গৈ আছোঁ বাৰু, আৰু অলপ দূৰ যাব লাগিব, তেতিয়া পাই যাম মন্দিৰটো। চাওক বন্ধুসকল, কিমান ওখ জেগাত অৱস্থিত মন্দিৰটো, কিমান ওখ জেগাত আছে মন্দিৰটো চাওক, কিমান ওপৰত, মানে কি ক'ম আৰু, ভাগৰ লাগি গৈছোঁ। এয়া চাওক বন্ধুসকল, মন্দিৰটোৰ কিনাৰত বান্দৰবোৰে কেনেকৈ খেলি আছে। এয়া চাওক বান্দৰবোৰ, কিমান বান্দৰ, এয়া চাওক। এয়া দেখা পাইছেই নিশ্চয়, আৰু ওচৰলৈ নাযাওঁ দেই, মোক খেদি আহিব নহ'লে। বন্ধুসকল, এতিয়া মই আহি পালোহি কামাখ্যা মন্দিৰলৈ। কি ক'ম আৰু, চিৰিত উঠি উঠি মোৰ ভাগৰ লাগি গ'ল, ইমান দীঘল চিৰি। ৰহক আপোনালোকক মন্দিৰটো দেখাই আছোঁ ভালকৈ। বন্ধুসকল, এইটো চাওক, এইটোৱে হৈছে শিলঘাটৰ বিখ্যাত শ্ৰী শ্ৰী কামাখ্যা দেৱালয়। আৰু এই দেৱালয়টো 1745 চনত স্থাপন কৰা হৈছিল। এয়া চাওক ওপৰত লিখা আছে। বন্ধুসকল, এতিয়া মই দেৱালয়টোৰ ভিতৰত আছোঁ। আহক গোটেই কামাখ্যা দেৱালয়ৰ ভিতৰটো আপোনালোকক ভালদৰে এবাৰ দেখাওঁ। জনশ্ৰুতি মতে বৰ্মন বংশৰ শেষ ৰজা ভাস্কৰ বৰ্মনৰ মৃত্যুৰ পাছত অসম তথা কামৰূপৰ ৰাজ্যভাৰ শালস্তম্ভ বংশৰ ৰজাৰ ওপৰত আহি পৰে। শালস্তম্ভ ৰজাৰ শাসনকালত খ্ৰীষ্টীয় অষ্টম শতিকাত অসমৰ ৰাজধানী প্ৰাগজ্যোতিষপুৰৰ পৰা শোণিতপুৰত অস্থায়ীভাৱে স্থানান্তৰিত হ'ল। আৰু শালস্তম্ভ বংশৰ ৰজাসকল মা কামাখ্যাৰ ভক্ত আছিল। ৰাজধানী স্থানান্তৰিত হোৱাত প্ৰাগজ্যোতিষপুৰ কামাখ্যা মন্দিৰ বৰ্তমান ৰাজধানীৰ পৰা দূৰত হোৱা বাবে শালস্তম্ভীয় ৰজা বনমাল্যদেৱে শিলঘাটত কালকূট বৰ্তমান কামাখ্যা পাহাৰত এই কামাখ্যা মন্দিৰ স্থাপন কৰিছিল। এই ৰাজবংশৰ অৱসান হোৱাৰ পাছত প্ৰাকৃতিক কাৰণত কামাখ্যা মন্দিৰ ধ্বংস হয়।
পুনৰ আহোম ৰাজত্বকালত আহোম ৰজাই 1745 খ্ৰীষ্টাব্দত এই কামাখ্যা মন্দিৰটো নিৰ্মাণ কৰাইছিল। তেতিয়াৰে পৰাই বৰ্তমানলৈকে শিলঘাট কামাখ্যা মন্দিৰত পূজা অৰ্চনা চলি আছে। এয়া চাওক বন্ধুসকল, এয়া হ'ল অক্ষয়বন্তি, এয়া চাওক, আৰু এয়া হ'ল কামাখ্যা মাৰ মূৰ্তি। বন্ধুসকল, আপোনালোকক মই দেখুৱালোঁ মা কামাখ্যাৰ মূৰ্তিটো, আৰু নিতৌ বহুত ভক্তৰ আগমন হয় এই মন্দিৰত কামাখ্যা দেৱীৰ পূজা কৰিবলৈ। এয়া চাওক কিমান আহিছে ভক্তসকল পূজা কৰিবলৈ। বহুতো দূৰ দূৰণিৰ পৰা মানুহবোৰ আহে এই কামাখ্যা দেৱালয়টো দৰ্শন কৰিবলৈ, কাৰণ এই দেৱালয়টো বহুত পুৰণি আৰু বহুত বিখ্যাত দেৱালয় হয়। আৰু আপোনালোকেও কেতিয়াবা সময় পালে শিলঘাটত অৱস্থিত এই কামাখ্যা দেৱালয়টো দৰ্শন কৰি যাব। বন্ধুসকল, এয়া চাওক দেৱালয়টোৰ ভিতৰত পুৰণি কালতে স্থাপন কৰা কিছু মূৰ্তি, কি সুন্দৰকৈ স্থাপন কৰা হৈছে মূৰ্তিবোৰ। এয়া চাওক, এয়া সুৰখী মূৰ্তি, এয়া হ'ল মা ভৈৰৱী মূৰ্তি, আৰু এয়া হ'ল মা ভুৱনেশ্বৰীৰ মূৰ্তি। এয়া চাওক, আৰু এয়া ওপৰত চাওক, এয়া দেৱী তাৰাৰ মূৰ্তি, এয়া দেৱী কালীৰ মূৰ্তি, এইফালে চাওক, এইফালেও আছে মূৰ্তিবোৰ। এই মূৰ্তিবোৰৰ পৰাই গম পোৱা যায় যে পুৰণি অসমৰ শিল্পকলা কিমান উন্নতমানৰ আছিল। এয়া চাওক বন্ধুসকল, মন্দিৰটোৰ ভিতৰত কি ধুনীয়াকৈ ভগৱান গণেশৰ মূৰ্তি স্থাপন কৰা আছে। এয়া চাওক ভগৱান গণেশৰ মূৰ্তি, কি সুন্দৰকৈ স্থাপন কৰা আছে মূৰ্তিটো চাওক এবাৰ। এই কিনাৰতে এয়া পাৰ চাওক, এয়া চাওক বন্ধুসকল, এয়া হ'ল দবা। দবা হ'ল এক মাংগলিক ধ্বনি, কি ধুনীয়াকৈ দবাকেইটা ইয়াত ৰখা আছে। এয়া চাওক, এয়া চাওক বন্ধুসকল, এয়া হ'ল কামাখ্যা মন্দিৰটোৰ ভিতৰত মহাদেৱ শিৱৰ থান। ইয়াত ভগৱান শিৱক পূজা অৰ্চনা কৰা হয়। প্ৰতি বছৰে এই কামাখ্যা দেৱালয়ত দুৰ্গা পূজা আৰু কালী পূজা পতা হয়। এই মন্দিৰত অশোক অষ্টমী মেলা চাবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহবোৰ আহে। এই মন্দিৰটোৰ মুঠ পূজাৰীৰ সংখ্যা হ'ল 4 জন। তেওঁলোকৰ নাম হ'ল জিতু বৰঠাকুৰ, তৰুণ বৰঠাকুৰ, পুতুল বৰঠাকুৰ আৰু ফুকন বৰঠাকুৰ। এই কামাখ্যা দেৱালয়ৰ মুঠ কৰ্মকৰ্তাৰ সংখ্যা হ'ল 6 জন। এই কামাখ্যা দেৱালয়টো পৰিচালনা কৰিবলৈ এখন পৰিচালনা সমিতি আছে। প্ৰতিদিনে এই মন্দিৰত শৰাই ভোগ কৰা হয় আৰু এই মন্দিৰত বিবাহ, অন্নপ্ৰসন্ন আদি মাংগলিক কামসমূহ সম্পন্ন কৰা হয়। এয়া চাওক বন্ধুসকল, এয়া হ'ল কামাখ্যা দেৱালয়ৰ ভিতৰৰ প্ৰসাদৰ ঘৰ, এইটো চাওক। এয়া চাওক বন্ধুসকল, এয়া হ'ল কামাখ্যা দেৱালয়ৰ ভিতৰৰ সা সঁজুলি থোৱা ঘৰ, এই গুদাম ঘৰ বুলিয়ে কয় আৰু। এয়া চাওক, এইফালে চাওক, এইটো হৈছে কামাখ্যা দেৱালয়ৰ কাৰ্যালয়, এইটো চাওক। সকলো ধৰণৰ কাৰ্যকৰী কাম ইয়াতে সম্পন্ন কৰা হয়। এয়া চাওক বন্ধুসকল, ইয়াত লিখা আছে আপোনাৰ টোপোলাটো বান্দৰৰ পৰা সাৱধানে ৰাখিব। ইয়াত বান্দৰ বহুত, মানে কিবা আনিলে অলপ মানে সাৱধানে থাকিব আৰু, নহ'লে বান্দৰে থপিয়াই নিব পাৰে। এয়া হ'ল মন্দিৰটোৰ বাহিৰৰ এয়া জোতা চেণ্ডেল থোৱা ঠাই। এয়া চাওক,
জুতা স্যান্ডেল রখা ঠাই এয়া চাওক বন্ধু সকল এয়া হল দেওয়ালেটোর তলর দৃশ্য এয়া চাওক এয়া চাওক বান্দর এয়া মুখ দেখি পলালে চাওক বন্ধু সকলে কামাখ্যা দেওয়ালয়টোর উচৰতে আছে মহাবাহু ব্রহ্মপুত্রখন এইখন চাওক এইখনে হল মহাবাহু ব্রহ্মপুত্র কি মজা জায়গা আর কি কম মানে আর মন ভাল লাগি গৈছে আজি আলো আহি পেলাই কি ঠান্ডা ঠান্ডা বতা স্বর্গ বলি কব পাৰি জায়গা দুখুর আর কি কম বহুত ভাল লাগিছে রে ইয়ালো আহি পেলাই বন্ধু সকল আজি মই আপোনালোকক শিলঘাটত অবস্থিত অসমৰ বিখ্যাত কামাখ্যা দেৱালয়টো দেখুৱালো আৰু যদি মোৰ ভিডিঅটো ভাল লাগিল তেনেহলে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰিব বন্ধু সকল আৰু এটা কথা আজি বহুত ভাল লাগিল মোৰ ইয়ালৈ আহি পেলাই মানে বহুত ধুনীয়া পৰিবেশ মন্দিৰটোৰ লগতে ইয়াৰ চাৰিপাখৰ পৰিবেশটো বহুত ধুনীয়া আপোনালোকক কেতিয়াবা সময় পালে এই দেৱালয়টোৰ দৰ্শন কৰি যাব আৰু আজিলৈ মই ভিডিঅটো ইয়াতে সমাপ্ত কৰোঁ নেক্সট মই এটা সুন্দৰ টপিকৰ সৈতে সোনকালে আহি আছোঁ বন্ধু সকল এতিয়ালৈ বাই বাই বন্ধু সকল